Namaskar. News Inside Assam YouTube channel to অন্য এক নতুন video লৈ মই ইফতিকারে আপোনালোক সকলোকে স্বাগতম জনাইছো আৰু আজি আমাৰ আটাইকেটা খবৰে অতিকৈ জৰুৰী খবৰ গটিকে ভিডিওটো অলপ স্কিপ নকৰাকৈ হেকলৈকে চাই যাব লগতে আমাৰ চেনেলটো সাবস্ক্রাইব কৰি ভিডিওটোত এগুটাকৈ লাইক কৰি আমাক উৎসাহিত কৰিবলৈ একেবাৰে নাপাহৰিব গটিকে আৰু বেছি সময় পলম নকৰি আহকচোন আজি আমাৰ ভিডিওটো আৰম্ভ কৰোঁ আজি আমাৰ প্ৰথম খবৰটি এটা গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং নিউজ কিয়নো এই মুহূৰ্তত জনাইছো হিজাব পৰিধান নকৰিলে 10 বছৰ পৰ্যন্ত জেলৰ লগতে 6 লাখ টকাৰ জৰিমনাও ভৰিবলগীয়া হ'ব পাৰে হয় এই মুহূৰ্তত জনাইছো হিজাবক লৈ সংসদত গৃহীত হৈছে এখন বিধেয়ক এতিয়াৰ পৰা হিজাব নিপিন্ধিলে খাটিব লাগিব 10 বছৰ পৰ্যন্ত জেল হিজাব পৰিধান নকৰিলে ভৰিব লাগিব 3ৰ পৰা 6 লাখ টকাৰ জৰিমনা হিজাবক লৈ ইৰানৰ সংসদত গৃহীত হৈছে এখন বিধেয়ক মহিলাৰ লগতে পুৰুষসকলৰ বাবেও ইছলামিক ড্ৰেছ কোড নিৰ্ধাৰণ কৰা হৈছে ইৰান চৰকাৰত ইছলামিক ড্ৰেছ কোড মানি নচলিলে যাব লাগিব জেলত এনে তথ্য এই মুহূৰ্তত আহি পৰিছে টাইট ড্ৰেছ শৰীৰৰ অংগ ওলাই থকা পোছাক পৰিধান কৰিব নোৱাৰিব মহিলাই দীৰ্ঘদিন ধৰি ইৰানত হিজাবৰ বিৰুদ্ধে মহিলাসকলে সাব্যস্ত কৰি আহিছিল প্ৰতিবাদ চুলি কাটি হিজাব জ্বলাই প্ৰতিবাদ সাব্যস্ত কৰিছিল শ শ মহিলাই হিজাব নিপিন্ধাৰ বাবে পূৰ্বে অমিনি নামৰ এগৰাকী মহিলাক এগৰাকী যুৱতীক আটক কৰিছিল আৰক্ষীয়ে ইৰানৰ আৰক্ষীৰ নিৰ্যাতনৰ বলি হৈ মৃত্যু হৈছিল মহিলাগৰাকীৰ আৰু ইয়াৰ পাছতেই হিজাব বিৰোধী প্ৰতিবাদত কঁপি উঠিছিল ইৰান আজি আমাৰ পৰৱৰ্তী খবৰটি এটা সুখবৰ এটা বিৰাটেই ভাল খবৰ কিয়নো এতিয়াৰ পৰা নতুনকৈ লাখ লাখ হিতাধিকাৰীলৈ বিনামূলীয়া ৰন্ধন গেছৰ চিলিণ্ডাৰ আগবঢ়াব চৰকাৰে হয় আপুনি একেবাৰে ঠিকেই শুনিছে উজ্বলা আঁচনিক লৈ এতিয়া চৰকাৰে এটা বৃহৎ সিদ্ধান্ত এটা ডাঙৰ ঘোষণা কৰিছে নতুনকৈ লাখ লাখ হিতাধিকাৰীক সংযুক্ত কৰা হ'ব উজ্বলা আঁচনিত নতুনকৈ 75 লাখ লোকক প্ৰদান কৰা হ'ব সম্পূৰ্ণ বিনামূলীয়া ৰন্ধন গেছৰ চিলিণ্ডাৰ নতুনকৈ 75 লাখ লোকক উজ্বলা আঁচনিত অন্তৰ্ভুক্ত কৰাৰ এটা বৃহৎ সিদ্ধান্ত এতিয়া গ্ৰহণ কৰা হৈছে 1650 কোটি টকাৰ ব্যয়পক্ষে লাখ লাখ লোকক অন্তৰ্ভুক্ত কৰা হৈছে এই উজ্বলা আঁচনিত কেন্দ্ৰীয় মন্ত্ৰী অনুৰাগ ঠাকুৰে ঘোষণা কৰিছে কেন্দ্ৰীয় কেবিনেটৰ এই ডাঙৰ এই ভাল সিদ্ধান্তটো 10.35 কোটি টকালৈকে বৃদ্ধি পাব উজ্বলা আঁচনিৰ সুবিধা লাভ কৰা মহিলাৰ সংখ্যা আগন্তুক নিৰ্বাচনৰ পূৰ্বেই ৰন্ধন গেছক লৈ এটাৰ পাছত আন এটা বৃহৎ সিদ্ধান্ত বিজেপি চৰকাৰৰ আজিৰ আমাৰ পৰৱৰ্তী খবৰটি এটা গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং নিউজ কিয়নো এই মুহূৰ্তত আপুনি যদি গালি ব্যৱহাৰ কৰে তেন্তে এতিয়া আপুনি হৈ যাওক সাৱধান এই মুহূৰ্তত জনাইছোঁ এটা জানিবলগীয়া এটা গুৰুত্বপূৰ্ণ খবৰ এতিয়াৰে পৰা চুতীয়া বুলি আপুনি কাকো গালি দিব নোৱাৰিব আপুনি কাকো চুতীয়া শব্দ ব্যৱহাৰ কৰিব নোৱাৰিব এই মুহূৰ্তত এই ডাঙৰ খবৰ ৰাজ্য চৰকাৰে শীঘ্ৰে আনিব নতুন আইন চুতীয়া শব্দ ব্যৱহাৰ কৰি অপমান কৰিলে আপুনি পাব শাস্তি আইন প্ৰণয়ন কৰি ব্যৱস্থা গ্ৰহণৰ আশ্বাস মুখ্যমন্ত্ৰী চুতীয়া সংগঠনৰ নেতাৰ অনুচিত এক বিশেষ আলোচনাৰ এই সিদ্ধান্ত কেৱল অসমতেই নহয় বহিৰাজ্যতো ব্যৱহাৰ কৰিব নোৱাৰিব আপুনি এই চুতীয়া শব্দটো আজিৰ আমাৰ পৰৱৰ্তী খবৰটি এটা ভয়ংকৰ খবৰ এটা চাঞ্চল্যকৰ খবৰ কিয়নো এতিয়া বাই বাই হ'ব ডিজেল হয় এই মুহূৰ্তত আপুনি একেবাৰে ঠিকেই শুনিছে এতিয়া ডিজেল গাড়ীৰ গৰাকীৰ বাবে আহি পৰিছে এটা গুৰুত্বপূৰ্ণ এটা ডাঙৰ খবৰ বন্ধ হ'ব ডিজেল গাড়ীৰ উৎপাদন এতিয়াৰে পৰা ডিজেল চালিত বাহনত বাঢ়িব অতিৰিক্ত 10% GST কেৱল ডিজেল চালিত বাহনতেই নহয় ডিজেল চালিত প্ৰতিটো সামগ্ৰীতে বাঢ়িব অতিৰিক্ত 10% GST প্ৰস্তাৱ এই মুহূৰ্তৰ এটা ডাঙৰ খবৰ বন্ধ কৰিব লাগিব ডিজেল চালিত উৎপাদন ডিজেল চালিত বাহনে বৃদ্ধি কৰে প্ৰদূষণৰ মাত্ৰা গ্ৰীণ এনাৰ্জি ব্যৱহাৰ কৰাৰ গুৰুত্ব আৰোপ কৰা চৰকাৰৰ কেন্দ্ৰীয় মন্ত্ৰী নীতিন গাডকাৰীৰ এই গুৰুত্বপূৰ্ণ মন্তব্য আজি আমাৰ পৰৱৰ্তী খবৰটি এটা ভয়ংকৰ খবৰ এটা চাঞ্চল্যকৰ খবৰ তথা এটা গাৰ নোম শিয়ৰি উঠা খবৰ
নিজৰ স্বামীক হত্যা কৰিলে নিজৰ এই পত্নীয়ে। স্বাধীনতা দিৱসৰ দিনাই মৰিয়নীত সংঘটিত হৈছে এক চাঞ্চল্যকৰ হত্যাকাণ্ডৰ এক ভয়ংকৰ ঘটনা। পৰকীয়া প্ৰেমৰ বাবে স্বামীক হত্যা কৰাৰ অভিযোগ পত্নীৰ বিৰুদ্ধে। মৰিয়নীৰ হাতীপোটা চুকাফা গাঁৱত সংঘটিত হৈছে এই চাঞ্চল্যকৰ ঘটনা। আজি আমাৰ পৰৱৰ্তী খবৰটি এটা ভাল খবৰ, এটা জানিবলগীয়া খবৰ, কিয়নো এই মুহূৰ্তত দৰিদ্ৰসকলক কংগ্ৰেছ চৰকাৰে প্ৰদান কৰিছে 7,000 টকাৰ এটা বৃহৎ ধনৰাশি। হয়, আপুনি একেবাৰে ঠিকেই শুনিছে, এই মুহূৰ্তত জনাইছোঁ এটা ভাল খবৰ। ভূমিহীন শ্ৰমিকসকলক মাহিলী 7,000 টকা প্ৰদান কৰিব এতিয়াৰে পৰা কংগ্ৰেছ চৰকাৰে। প্ৰতিশ্ৰুতি দি আখৰে আখৰে পালন কৰিছে কংগ্ৰেছ চৰকাৰে। ভূমিহীন কৃষকৰ বাবে ছত্তীশগড় চৰকাৰে এটা বিশেষ পদক্ষেপ হাতত লৈছে। এতিয়াৰে পৰা মাহিলী 7,000 টকা ভূমিহীন শ্ৰমিকক দিব ছত্তীশগড়ৰ চৰকাৰে। গাঁও আৰু নগৰ অঞ্চলৰ দৰিদ্ৰ লোকসকলক আৰ্থিকভাৱে স্বচ্ছল কৰি তুলিবলৈ এই ডাঙৰ পদক্ষেপ হাতত লৈছে কংগ্ৰেছ চৰকাৰে। ভূমিহীন শ্ৰমিকক মাহিলী 7,000 টকা প্ৰদান কৰিব কংগ্ৰেছ চৰকাৰে। এই মুহূৰ্তত প্ৰতিশ্ৰুতি দি আখৰে আখৰে পালন কৰি থকা দেখা গৈছে কংগ্ৰেছ চৰকাৰৰ। আমি পুনৰ এবাৰ জনোৱা হৈছে, ভূমিহীন কৃষকৰ বাবে ছত্তীশগড় চৰকাৰে এটা বিশেষ পদক্ষেপ হাতত লৈছে। এতিয়াৰে পৰা মাহিলী 7,000 টকা ভূমিহীন শ্ৰমিকসকলক প্ৰদান কৰিব ছত্তীশগড়ৰ চৰকাৰে। আজি আমাৰ পৰৱৰ্তী খবৰটি এটা গুৰুত্বপূৰ্ণ খবৰ, এটা ডাঙৰ খবৰ, কিয়নো এই মুহূৰ্তত প্ৰতি মাহে মহিলাসকলে লাভ কৰিব 2,500 টকা। হয়, আপুনি একেবাৰে ঠিকেই শুনিছে, এই মুহূৰ্তত জনাইছোঁ এটা ভাল খবৰ, এটা জানিবলগীয়া খবৰ। এতিয়াৰে পৰা নতুন প্ৰতিশ্ৰুতিৰে জনতাৰ মাজলৈ কংগ্ৰেছ চৰকাৰ। মহিলা আৰু কৃষকৰ বাবে এক অভিলাষী আঁচনিৰ এই মুহূৰ্তত ঘোষণা কৰিছে। এই আঁচনিৰ অধীনত এতিয়াৰে পৰা প্ৰতিগৰাকী মহিলাই লাভ কৰিব 2,500 টকা। কেৱল ইমানেই নহয়, ইয়াৰ লগতে প্ৰতিটো পৰিয়ালে লাভ কৰিব কেৱল মাত্ৰ 500 টকাতেই ৰন্ধন গেছ, আৰু লগতে কৃষকসকলে লাভ কৰিব বছৰি 15,000 টকা। কেৱল কৃষকেই নহয়, লগতে ভাৰতীয়সকলেও লাভ কৰিব 15,000 টকা। এই মুহূৰ্তত জনাইছোঁ এটা ভয়ংকৰ খবৰ, এটা চাঞ্চল্যকৰ খবৰ, কিয়নো এই মুহূৰ্তত সংঘটিত হৈছে এক ভয়ংকৰ হত্যাকাণ্ডৰ ঘটনা। এইবাৰ ঘৰতে প্ৰৱেশ কৰি কংগ্ৰেছ নেতাক গুলিয়াই হত্যা কৰে দুৰ্বৃত্তই। এই মুহূৰ্তত জনাইছোঁ এক চাঞ্চল্যকৰ, এক ভয়ংকৰ খবৰ। ঘৰতে প্ৰৱেশ কৰি কংগ্ৰেছ নেতাক গুলিয়ালে দুৰ্বৃত্তই। CCTVত বন্দী হৈছে কংগ্ৰেছ নেতাক হত্যা কৰাৰ দৃশ্য। পাঞ্জাবৰ মুগাত কংগ্ৰেছ নেতা বলজিন্দৰ সিং বল্লিক গুলিয়াই হত্যা। ফেচবুক পোষ্টৰ জৰিয়তে হত্যা কৰাৰ স্বীকাৰ কৰিলে সেই সংগঠনটোৱে। আজি আমাৰ পৰৱৰ্তী খবৰটি এটা ভয়ংকৰ খবৰ, এটা জানিবলগীয়া খবৰ, কিয়নো যিকোনো মুহূৰ্ততে আপোনাৰ বেংকৰ পৰা খালী হৈ পৰিব পাৰে আপোনাৰ জমা থোৱা ধনসমূহ। হয়, আপুনি একেবাৰে ঠিকেই শুনিছে, কৌশলেৰে OTP লৈ আপোনাৰ একাউণ্টত থকা সম্পূৰ্ণ ধন লুটি লৈ যাব পাৰে কোনো দুৰ্বৃত্তই। এই মুহূৰ্তত জনাইছোঁ এটা জানিবলগীয়া খবৰ, কৌশলেৰে OTP লৈ হৰলুকি ধন কৰিছিলে দুৰ্বৃত্তই। চাইবাৰ অপৰাধীয়ে খালী কৰিছিল বহুতৰে একাউণ্ট। এইবাৰ কচুৱাত ধৰা পৰিলে চাইবাৰ অপৰাধীৰ 4টাকৈ ব্যক্তি। আৰক্ষী